হৈছে ৰাজ্যৰ মঠ মন্দিৰ নামঘৰ সত্ৰ সমূহত আৰু পৰিবেশ দেখুৱাইছো ইয়া গুৱাহাটীৰ স্কন মন্দিৰৰ পৰিবেশ কুলুবাৰীস্থিত আৰু এনেদৰে পুৱাৰে ভাগৰ পৰা সকলো আহিছে ভগৱান শ্ৰীকৃষ্ণৰ বন্দনাৰে মুখৰিত হৈছে প্ৰতিজনৰ মুখে মুখে এতিয়া কৃষ্ণ বন্দনা সকলোৰে মুখে মুখে হৰিৰ নাম লোৱা দেখিবলৈ পোৱা গৈছে আপোনালোকে যদি চায় তেনেহ'লে এক আধ্যাত্মিক পৰিৱেশ সুন্দৰ এক পৰিৱেশ কিছু সময়ৰ পিছতে ইয়াৰ যি মূল দুৱাৰ সেই মূল দুৱাৰ খুলি দিয়া হ'ব আৰু তাৰপিছতে ভক্তসকলে এনেদৰে তেওঁলোকে দৰ্শন কৰিব পাৰিব গতিকে এনেদৰে আহিছে প্ৰতিজনে আহিছে পুৱাৰ পৰিৱেশ দেখুৱাইছোঁ আমি আৰু এনেদৰে কৃষ্ণ বন্দনাৰে মুখৰিত হৈছে এই মন্দিৰৰ চৌপাশ আৰু আজি দিনযোৰা কাৰ্যসূচীৰে মুখৰিত হ'ব আজি মন্দিৰত কেইবাটাও কাৰ্যসূচী ইয়াতে লোৱা হৈছে তেওঁলোকে আৰু আমি যিহেতু আহি উপস্থিত হৈছোঁ পুৱাতে আৰু পুৱাৰে পৰাই তেওঁলোকে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি দেখুৱাইছোঁ এনেদৰে কাকতীয়ে দেখুৱাইছে মন্দিৰৰ ভিতৰ ভাগত এনেদৰে তেওঁলোকে এক খুব সুন্দৰ এক আধ্যাত্মিক পৰিৱেশ গঢ়ি তুলিছে প্ৰতিগৰাকীয়ে যদি চাই ইয়াত প্ৰতিগৰাকীয়ে তেওঁলোকে নিমগ্ন হৈছে ভক্তিত নিমগ্ন হৈছে ভক্তিৰ ৰসত বিলীন হৈছে কথা পাতিব বিচাৰিম কাজ আহে আপুনি ক'ৰ পৰা জন্মাষ্টমী কৃষ্ণ জন্মাষ্টমী আজি ইয়ালৈ আহিছে আপোনালোকে কি ক'ব বিচাৰে বহুত আচ্ছা লাগে আৰু ফাৰ্ষ্ট টাইম আহিও বাকী ইয়াকে ৰণকীয় লাগে আই ৰিয়েলি লাভ ইট থেংক ইউ আৰু এনেদৰে তেওঁলোকে আহিছে প্ৰতিজন আহিছে আৰু আমি কথা পাতিব বিচাৰিম মন্দিৰ পৰিচালনাৰ যিসকল আছে ইয়াতে তেওঁলোকৰ পৰা আমি কথা পাতিব বিচাৰিম ভগৱান নামকৰণৰ পিছত ভগৱানৰ চূড়াকৰণ বিভিন্ন ধৰণৰ সংস্কাৰ এজন নৱজাত শিশু জন্ম হোৱাৰ পিছত যিবিলাক সংস্কাৰ হয় গৰ্গমণিয়ে কৃষ্ণৰ কাৰণে এইবিলাক সংস্কাৰ কৰিছে নামকৰণ সংস্কাৰ সেইবিলাক সংস্কাৰবিলাক এতিয়া নাটকৰ মাধ্যমেৰে এতিয়া আমি কৰিম এতিয়া আৰু এনেদৰে আমি পৰিৱেশটো দেখুৱাইছোঁ চাওক কেনেধৰণে এটা ভক্তিৰ ৰসত বিলীন হ'বলৈ এফালে দুৱাৰ খুলি দিয়া হৈছে দুৱাৰ খুলি দিয়াৰ লগে লগে ভক্তৰ যি উল্লাস ভক্তৰ আচলতে আধ্যাত্মিকতাৰ যি পৰিৱেশ সেই পৰিৱেশ আচলতে এয়াই আমাৰ দেশত যি আধ্যাত্মিক এক পৰিৱেশ হয় আমাৰ দেশৰ যি ভক্তিৰ ৰস সেই ভক্তিসকলৰ পৰিৱেশ সকলোৱে জানে ভক্তিসকলে বিলীন হয় কৃষ্ণ বন্দনা সকলোফালে মুখৰিত হয় আৰু জন্মাষ্টমী মন্দিৰসমূহৰ পৰিৱেশ একেই তেওঁলোকৰ যি এটা হেঁপাহ থাকে সকলোৰে পুৱাৰে পৰা আহি তেওঁলোকে যেনেধৰণে প্ৰভুক ভগৱান শ্ৰীকৃষ্ণক তেওঁলোকে আধ্যাত্মিকতাৰে যেনেধৰণে তেওঁলোকে বিলীন হ'ব বিচাৰে তেওঁলোকে যেনেধৰণে চাব বিচাৰে মন্দিৰৰ যি পৰিৱেশ সেই পৰিৱেশ আমি দেখি তেওঁলোকে বিলীন হৈ গৈছে এনেদৰে পৰিৱেশ ভক্ত এয়া গুৱাহাটী মহানগৰীৰ এয়া হৈছে তেওঁলোকৰ এক আধ্যাত্মিক অতীতৰে পৰা চলি অহা এয়া ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতি থকা তেওঁলোকৰ যি ভক্তি তেওঁলোকৰ যি সেৱা সেই সেৱা এনেদৰে তেওঁলোকে কিন্তু নিমগ্ন হয় প্ৰতিজনে আমি কথা পাতিব বিচাৰিম বাইদেউ আপোনালোক ক'ৰ পৰা আহিছে আপোনালোক ক'ৰ পৰা আহিছে বাইদেউ আছে সেই আপুনি দিল্লীৰ পৰা আহিছে আপুনি এটা কথা ভাবক দিল্লীৰ পৰা আহিছে এওঁলোকে ইস্কন মন্দিৰত তেওঁলোকে দৰ্শন কৰিবৰ কাৰণে আহিছে গতিকে এনেদৰে আমি পৰিৱেশটো দেখুৱাইছোঁ গতিকে আজি কেনে কি কি আপোনালোকৰ কাৰ্যসূচী হ'ব আজি কাৰ্যসূচী কেনেধৰণৰ আমাৰ আজি জন্মাষ্টমী আজি অতিশয় পবিত্ৰ দিন ভগৱানৰ আবিৰ্ভাৱ আজিৰ দিনটোতে হৈছিলে গতিকে আকৌ আপোনালোক গোটেই অসমবাসীকে আমি স্বাগতম জনাইছোঁ আমাৰ শ্ৰী শ্ৰী ৰুক্মিণীকৃষ্ণ মন্দিৰ উলুবাৰী ইস্কন গুৱাহাটী ইয়াত যাতে সকলোৱে আহক আৰু ভগৱানৰ আশীৰ্বাদ লওক আৰু নিজৰ জীৱনটো ধন্য কৰক সকলোকে শুভেচ্ছা জনাইছোঁ হয় আজি কেনেধৰণৰ কাৰ্যসূচী হ'ব দিনযোৰা আজি দিনটোৰ কাৰ্যসূচী আমাৰ ভগৱানৰ অভিষেক হ'ব এতিয়া 10টাৰ পৰা আপোনাৰ অভিষেক আৰম্ভ হ'ব তাৰ পৰা আকৌ আবেলি 4টা বজাৰ পৰা আকৌ অভিষেক হ'ব আৰু আমাৰ মধ্যৰাত্ৰি সেইটো মহা অভিষেক হ'ব 12টা বজাত গতিকে আজি কাৰ্যসূচী আমাৰ ইতিমধ্যে ৰাতিপুৱা 4:30টাৰ পৰা আৰম্ভ হৈছে আৰু ৰাতি 12টাত মহা অভিষেক মহা আৰতিৰ লগতে শেষ হ'ব আৰু এনেদৰে আমি দেখুৱাইছোঁ তেওঁলোকৰ যি আজি দিনযোৰা কাৰ্যসূচী সেই কাৰ্যসূচীৰ কথা তেওঁলোকে বৰ্ণনা কৰিছে আৰু এয়া তেওঁলোকে যি মূৰ্তিৰ সমুখভাগত তেওঁলোকে যেনেধৰণে নিৰ্মালী মূৰ্তিৰ সমুখত তেওঁলোকে যেনেধৰণে পূজা পাতল কৰিব লাগে সেইসমূহ কৰিছে তেওঁলোকৰ বন্দনা এনেদৰেই হৈছে আৰু এটা কথা আমি কওঁ যে ভাৰতবৰ্ষত সনাতনী হিন্দু সভ্যতা সংস্কৃতিৰ বাবে তেওঁলোকে যেনেধৰণৰ এই পৰম্পৰা ভক্তিৰসত তেওঁলোকে যি বিলীন হয় সেই কথা সেই যিখন আধ্যাত্মিকতাৰ যিখন ছবি সেই ছবিখন প্ৰতিজনেই এনেদৰে নিমগ্ন হোৱা দেখিবলৈ পোৱা গৈছে এয়া
জন্মাষ্টমী পুৱাৰ পৰিবেশ হয়তো আজি দিনজোৰা কাৰ্যসূচী ইয়াত তেওঁলোকে থাকিব বিভিন্নজন আহিব এয়া পুৱাৰ পৰিবেশ তেওঁলোকে বিভিন্ন সময়ৰ পৰা আহিব বাইদেউ কাহাছে হে আপ হৰে কৃষ্ণ জয় শ্ৰীল প্ৰভুপাদ মই ইয়াৰে হয় জু ৰোডৰ আজি আমাৰ চবতকৈ সুখৰ দিন যে আজি আমাৰ শ্ৰীল প্ৰভুপাদে প্ৰতিষ্ঠা কৰা এই বিশাল গোটেই বিশ্বব্যাপী যি কৃষ্ণ ভাৱনামৃতৰ সংকীৰ্তন আন্দোলন চলি আছে তাৰে আজি আমি জন্মাষ্টমী পালন কৰি আছোঁ আৰু অহা কাইলৈ আমি ইয়াতে নন্দ উৎসৱ আৰু লগতে শ্ৰীল প্ৰভুপাদৰ জন্মতিথি বেজ পূজা বুলি কোৱা হয় সেয়া পালন কৰা হ'ব আৰু লগতে মই ছ'চাইটিক এইটো ক'ব বিচাৰিছোঁ যে এই কৃষ্ণ ভাৱনামৃত আন্দোলনটো ইমানেই মধুৰ হয় যে এই আন্দোলনটোত যোনে যুক্ত হ'ব সেই ব্যক্তিয়ে এনেকুৱা সোৱাদ পাব যে পৃথিৱীৰ কোনো ধৰণৰ সোৱাদৰ তেওঁৰ প্ৰয়োজন নপৰিব আৰু এই যে বৰ্তমান যে আমাৰ ইমান বেয়া কাৰ্য কৰ্ম পৃথিৱীত আমি দেখা পাই আছোঁ তো এই আন্দোলনত যুক্ত হোৱাৰ পিছত আমি যদি ভালকৈ এই প্ৰেক্টিচ কৰা আৰম্ভ কৰোঁ তো চবৰ মাজত এটা কৰুণাৰ সৃষ্টি হ'ব অন্তৰত আৰু সেই কৰুণাৰ যোগেদি আমি চবকে অকল মৰম বিলাবলৈ শিকিম অকল মৰম বিলাবলৈ শিকিম আৰু সেইটো শ্ৰীল প্ৰভুপাদে গোটেই বিশ্বক দি গৈছে গোটেই বিশ্বই আজি কৃষ্ণৰ কথা জানিব পাৰিছে আৰু সেয়ে হ'ল আমাৰ এই ইস্কনৰ কৃষ্ণ ভাৱনামৃত আন্দোলনৰ প্ৰধান উদ্দেশ্য যে গোটেই পৃথিৱীব্যাপিক কৃষ্ণ ভাৱনামৃতৰ ৰসত ডুবাই তোলা ৰস পান কৰা এয়াই দৰ্শন এয়াই আমাৰ ভক্তিবাদ এয়াই আমাৰ আধ্যাত্মিকতাৰ যি পৰম্পৰা সেই পৰম্পৰা সকলোৱে এনেদৰে পালন কৰে আমি দেখিছোঁ আপোনালোকে বিভিন্ন সময়ত এনেদৰে পালন কৰে এইবাৰ আপোনালোকে কিমান মানুহ ইয়াত গোট খাওক খোৱাৰ কথা আপোনালোকে ভাবিছে এইবাৰ এনে আপোনাৰ গোটেই দিন আজি ৰাতিপুৱাৰ পৰাই ভক্ত আপোনাৰ অহা ষ্টাৰ্ট হৈছে আপোনাৰ মিনিমাম 15-20,000 মানুহটো আহিবই চাগে আজি প্ৰত্যেক ব্যক্তিৰ কাৰণে ইয়াতে প্ৰসাদৰ ব্যৱস্থা আছে আৰু চবে আহি ধুনীয়াকে ভগৱানৰ দৰ্শন কৰিব প্ৰসাদ ল'ব আৰু লগতে কৃষ্ণ ভাৱনামৃতৰ ৰস পান কৰিব চবে আৰু এনেদৰে আমি পৰিৱেশটো দেখুৱাইছোঁ তেওঁলোকৰ কথা বতৰা শুনাইছোঁ প্ৰতিজনে খুব সুন্দৰভাৱে কৈছে যে বিশ্বৰ যি শান্তি বিশ্বৰ যি তেওঁলোকৰ এক আধ্যাত্মিকতাৰ যি এক ভক্তিবাদ সেই ভক্তিবাদৰ কথা তেওঁলোকে কৈছে আৰু প্ৰতিজনৰ এনেধৰণে আহিছে মই কথা পাতিব বিচাৰোঁ বাইদেউ ক'ৰ পৰা আহিছে নমাইলৰ পৰা আহিছে বাইদেউ আপুনি ক'ৰ পৰা আহিছে মই মেঘালয়ৰ পৰা জন্মাষ্টমী আপুনি ইয়ালৈ আহিছে কি ক'ব বিচাৰিব কেনেধৰণৰ সেৱা আপুনি আগবঢ়াইছে ভাল লাগি আছে আৰু নিশ্চয়কৈ এনেধৰণৰ যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাইছোঁ প্ৰতিজনে ইয়াত ভক্তিত নিমগ্ন হৈছে প্ৰতিজনে ভক্তিৰসত বুৰ গৈছে আৰু তাৰে মন্দিৰ যি তেওঁলোকৰ কৰ্তৃপক্ষ আছে আমি তেওঁলোকৰ পৰা কিছু কথা আমি জানিব বিচাৰিছোঁ পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ খুব সুন্দৰ এটা পৰিৱেশ আপোনালোকে আজি আয়োজন কৰিছে জন্মাষ্টমী কেনেধৰণৰ আয়োজন কাৰ্যসূচী কেনেধৰণৰ হ'ব ইস্কন মন্দিৰত গোটেই বিশ্বত আজি জন্মাষ্টমী উৎসৱ পালন কৰা হৈ আছে গুৱাহাটী ইস্কন মন্দিৰৰ বাদ নাই আমি যোৱাকালিৰ পৰাই ভগৱানৰ অধিবেশ আৰম্ভ কৰিছিলোঁ অধিবাস যিকোনো দিব্য উৎসৱৰ আগৰ দিনা ৰাতি অধিবাস কৰা হয় তো যোৱাকালি অধিবাস হৈছিলে আজি ৰাতি 4:30 পৰা ভগৱানৰ দিব্য মংগলাৰতী এতিয়া ভগৱানৰ দিব্য দৰ্শনাৰ্থী হৈ আছে শৃংগাৰ দৰ্শনাৰ্থী ভগৱানৰ নতুন নতুন বেশত নতুন বস্ত্ৰত ভগৱানক সজোৱা হৈছে এই দৰ্শনাৰ্থীৰ ঠিক পিছতে যজ্ঞ হ'ব যজ্ঞৰ পিছত এটা নাটক হ'ব যেনেকৈ কংসৰ কাৰাগাৰত বসুদেৱৰ ওচৰত বিষ্ণুৱে দৰ্শন দিছিলে আৰু বসুদেৱে কৈছিলে যাতে কৃষ্ণক বৃন্দাবনত ৰাখি আহে যাতে তো সেই নাটকটো ধুনীয়া ইয়াতে পৰিৱেশন কৰা হ'ব আৰু লগতে বৃন্দাবনত যেনেকৈ গৰ্গমুনিয়ে বিভিন্ন ধৰণৰ সংস্কাৰ কৰিছিলে কৃষ্ণৰ উদ্দেশ্যে নামকৰণ সংস্কাৰ জাতকৰ্ম বিদ্যাৰম্ভ তো সেইবিলাক সংস্কাৰ আমাৰ ইয়াতেই নাটকৰ মাধ্যমে পৰিৱেশন কৰা হ'ব লগতে গোটেই দিনটো আমি এনেকুৱা হৰিনাম সংকীৰ্তন চলাই ৰাখিম যাতে যিমান দৰ্শনাৰ্থী আহে তেওঁলোকে এই হৰিনাম সংকীৰ্তনৰ মাধ্যমেৰে ভগৱানৰ সেৱা কৰিব পাৰে চবৰ কাৰণে প্ৰসাদ উপলব্ধ আছে যিনি আহে অসংখ্য মানুহ আহিলেও প্ৰসাদ চবৰ কাৰণে উপলব্ধ ৰাতি ভগৱানৰ দিব্য অভিষেক হ'ব মহা অভিষেক 11টাৰ পৰা আৰু 12টা বজাত ভগৱানৰ মাজৰাতিৰ মহা আৰতি 108টা দ্বীপেৰে আৰতি কৰা হ'ব
देखो जो आपलोल भगवान श्रीकृष्णर आध्यात्मिकतार कथा कह विश्व शांतिर कथा कह आदर्श कथा कह दर्शन कथा कह आज विशेष दिन तो कि मेसेज दी विचार विश्वबाषी ओके एटाई कथा जो सनातन धर्म तो अत्यंत गभर यू पूर्णरूपे वैज्ञानिक वैज्ञानिक धर्म कारण सनातन धर्म जिको तथ्य आमार जीवन पुंखानुपुंखे आम कार्यक्री चाह पारि और सनातन धर्म आटाइतक महत्वपूर्ण ग्रंथ तो हल भगवद गीता जो कृष्ण अर्जुन कैसे आज दिन आम सकते यू संकल्प लो पारो जो आज एक बस आम डेली एट हम भगवद गीतार श्लोक जो डेली पढ़ू एक बस एबार श्लोक गीता पढ़ा हो जा भगवद गीतार जी विज्ञान आम जो निजर जीवन अलग हम नाम आन पारो आम जीवन तो अत्यंत शांतिपूर्ण और सुखी हो जा पारे तो सकलक यू अनुरोध आम इस्कन मंदिर सको भक्तबृंदर पर जाते सकुए गीता अध्ययन कर और सनातन धर्म तो आवेगर धर्म नए जने के बहुत विभिन्न धरण मीडियार माध्यम आमक एने देखा अर्थात सनातन धर्म तो अत्यंत वैज्ञानिक है ये जानवे जाते सबे चेस्ा करें सकुक अनुरोध कर थैंक यू আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।